সকলোকে নমস্কাৰ জনাইছো আৰু সৰ্বপ্ৰথমে বাইকখনৰ তেলটো ভৰাই লওঁ তাৰ পিছত কৈ আছো জনাইছো দীপলিনা ব্লগৰ এটা অন্য ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে দীপলিনা ব্লগ আৰু আজি বৰ্তমান আছো ফৰকাটিং এখন কি অভাৰব্ৰিজত ফৰকাটিং অভাৰব্ৰিজত কেইদিনমান আগত আমাৰ মামাই উদ্বোধন কৰিছিল অঁ তাকে আজি মানে কি গোলাঘাটলৈ যাওঁতে বহুত দিনৰ পৰা ভাবি আছিলোঁ ইয়ালৈ আহিম এনেকৈ মানে চাবলগীয়া নহয় আৰু গধূলি টাইমত এনেকৈ ওলাই আহে অহা যোৱা কৰাই হয় কিন্তু আজি মানে কি অকণমান ৰৈ পেলাই চাইছোঁ আৰু ভাল লাগে মেহফিল অঁ মেহফিলটো লৈছোঁ আৰু ভাল লাগে এই টাইমটোত আৰু ইয়াৰ ওচৰৰ পৰিৱেশটো আপোনালোকে চাওক ওখ ওখ চিৰিছে নিচে চাই গাছ মোৰ গৈৰাম তুলিছে কাঁচা কাঁচা পাত বাৰে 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 গৈৰাম কেনে নজৰ চলি যায় আৰু এটা গানৰ গুণগুণনীয়া আহি পাই গ'লোঁ অভাৰব্ৰিজৰ ওপৰত আৰু এইটো তলৰ ভিউটো ইমান সুন্দৰ পৰিৱেশ মই কি ক'ম আৰু মানে বাকী নাই অ' মজা লাগিছে ন আৰু বৰ্তমান পাইছোঁহি শিঙিজান দলঙৰ ওচৰ এই পৰিৱেশবোৰ মোৰ বিৰাট ভাল লাগে মানে বহুত বেছি ভাল লাগে আৰু তেতিয়া এটা মানে কি গাবলৈ মন যায় আৰু কবিতা এটা শুৱনি আমাৰ গাঁওখনে এটি গাভৰু ছোৱালীয়ে ভৰা তাৰে এজনী পতাব নোৱাৰিলে কিহৰনো ডেকা ল'ৰা মানে কাহিনীটো অলপ বেলেগ হৈ আছে আৰু ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হয় শেষলৈকে চাই থাকোঁ আৰু বৰ্তমান এয়া শিঙিজান দলঙৰ ওচৰ পাৰ হৈছোঁ আৰু এই পৰিৱেশটো এইকাৰণে দিওঁ মোৰ বহুত বেছি ভাল লাগে আপোনালোকক কেনেকুৱা লাগে নাজানো মই কিন্তু এইফালেদি আহিলে এই পৰিৱেশটো নোথোৱাকৈ মই নোৱাৰোঁ তাৰমানে আৰু প্ৰায়ভাগ খেতিয়কৰ এইবিলাক পথাৰৰ খেতি বাতি উঠাই হৈছেগৈ আৰু লাহেকৈ আৰু আপোনালোকৰ খেতি উঠাই হৈছেগৈনে এটা কমেণ্ট কৰিব আৰু মোৰ ভিডিঅ'সমূহ কোন কোন ঠাইৰ পৰা চাই আছে সেইটো কমেণ্ট কৰি জনাব আৰু ভিডিঅ'সমূহ পা চাই পেলাই কেনেকুৱা পায় সেইটোও জনাব ভাল লাগিব আগন্তুক ভিডিঅ'সমূহ দি থাকিবৰ কাৰণে আৰু আপোনালোকৰ সঁহাৰি পাই মই বহুত মানে বেছি অনুপ্ৰাণিত হৈছোঁ আৰু নতুন ভিডিঅ' দিবলৈ সাহস পাইছোঁ ভাল লাগিছে 2 মাহৰ ভিতৰত মই যথেষ্টখিনি সঁহাৰি পাইছোঁ আপোনালোকৰ পৰা আৰু আপোনালোকৰ অবিহনে এইটো মোৰ সম্ভৱো নহ'লহেঁতেন আৰু এনেদৰে আগন্তুক দিনত ছাপৰ্ট কৰি যাব আৰু বৰ্তমান এয়া গোলাঘাটৰ মাজমজিয়াত আৰু মই আহিছোঁ বিশেষ কামত তাৰমানে এনেকুৱা মোৰ বিশেষ কাম নাই মানে বাইকৰ অলপ বস্তু নিবলৈ আছে পাৰ্থৰ তো ভাবিলোঁ এটা ভিডিঅ'কে লৈ থওঁ সেইখিনি লৈ মেলি আকৌ গধূলি ফেশ্বন শ্ব' চাবলৈ যাব লাগিব গতিকে ভিডিঅ'টো শেষলৈকে চাব ফেশ্বন শ্ব'টো মেইন আৰু গোলাঘাটৰ পৰা আমি চিধা আহিলোঁ এয়া বৰ্তাঘৰলৈ মানে হাঁহ এটা লৈ আহিছোঁ বৰ্তাঘৰত একেলগে এসাঁজ খামগৈ আৰু সপৰিয়াল লাগি এসাঁজ খোৱাটো মানে জুতিটো এইটো মজাটোৱে বেলেগ আৰু এইটো হৈছে এটা সম্পূৰ্ণ গাঁৱলীয়া পৰিৱেশ এই পৰিৱেশটো সকলোৱে নাপায় আৰু এয়া হাঁহজনী মৰিলেই বাৰু আৰু বৰ্তাই সেয়া কাটি আছে আনেই কিন্তু নোখোৱাই ইমানখিনি কৰি মেলি কাটি বাচি একেবাৰে বনাই মেলি খোৱালৈকে খোৱাইতো নিদিয়ে বাৰু মই নিজে খাওঁ হ'লেও আৰু ইমানখিনি কোনেও কৰি নিদিয়ে ন কিন্তু আমাৰ বৰ্তা তেনেকুৱা নহয় বৰ্তা বা সঁচাকৈ দেই নিজৰ যদিনো বৰ্তা বুলি মাতোঁ নিজৰ দেউতাৰ দৰে মৰম কৰা এজন মানুহ পাইছোঁ মই ইমানো ভবা নাছিলোঁ যে ইমান মৰম কৰা এটা মই ফেমিলি পাম বুলি সঁচাকৈ বহুত সুখী বহুত বেছিয়ে সুখী আৰু এয়া হাঁহৰ মাংসৰ কাৰণে স্পেচিয়েল বৰ্তাই বনাব এইখিনি আৰু মই মানে কি বৰ্তাহঁতে খাই খাই এতিয়া নিজে বনোৱাবোৰ মোৰ কিবা সোৱাদ নলগা হ'ল আৰু সেয়ে আজি ভাবিলোঁ যে এয়া লৈ আনিছোঁ আৰু বৰ্তাই বিশেষভাৱে মছলা ব্যৱহাৰ নকৰে যিহেতু ঘৰত খাবৰ কাৰণে আৰু মোৰো প্ৰব্লেমবিলাক গম পায়ে সেয়েহে মছলা ইমান ব্যৱহাৰ কৰা নাই নৰ্মেল বনায় কিন্তু বহুত ধুনীয়া বনায় ইমান ধুনীয়া বনায় আপোনালোকে যদি কোনোবাই এবাৰ খায় নহয় আকৌ আপোনালোকে নিজে হাঁহ আনি বৰ্তাক মানে দিবহি এয়া মোক বনাই দিয়ক মানে মই মোক খাবলৈ মন গৈছে তেনেকৈ মানে ক'ব আৰু এই মানে শব্দ নোহোৱা হৈ যায় বহুত বেছি ধুনীয়া বনাই দেই মিছা কোৱা নাই আৰু এয়া জুইতে বনাইছে মানে কি হয় আমাৰ এনেও মাছ মাংস থাকিলে মানে ঘৰৰ ভিতৰুৱা গেছটোত তাৰমানে ব্যৱহাৰ কৰা নহয় যিহেতু পূজা পাতল হ'লে এই গেছটোত পায়স এনেকৈ কিবাকিবি বনাবলগীয়া থাকে ন তো মাছ মাংস লেটি পেটি কৰি থ'লে এইবিলাক ভাল নালাগে আৰু কিমান ধুনীয়া এটা কালাৰ উঠিছে কিন্তু মছলা তেনেকৈ দিয়াই নাছিলে আৰু ফাইনেলি আমাৰ মাংস ৰেডি হৈ গ'ল আৰু এতিয়া একেলগে খাম আৰু এয়া ভাত উলিয়াই থৈছোঁ আৰু পকা তেনেকৈ একেলগে খোৱা মজাটোৱে বেলেগ আৰু এয়া খাই বৈ আহিলোঁ আৰু আহি ফেশ্বন শ্ব' চাই থাকক কি হয় কি নহয় শেষলৈকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ মাজত চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এতিয়া ফেশ্বন শ্ব'টোৱে চাওক।